থাকিলে আয়ুষুন্দর পরিয়ালে প্রতিটো প্রতি বছরে আমি প্রাক ভোগালী বিহু পালন করো রোগী সকলৰ লগত রোগী সকলৰ অভিভাৱকৰ লগত আৰু আমাৰ চিকিৎসা কৰ্মী সকলৰ লগত কাৰণ এটাই যে বিহু বা বিহু হোক পূজা হোক চিকিৎসালৰ কৰ্মী সকল ওলাই যাব নোৱাৰে তেওঁলোকৰ কোনোবা নহয় কোনোবা এটা বেচত ডিউটিটো থাকে তিনিটা বেচত ডিউটিবোৰ ভগাই দিয়া হয় গতিকে হস্পিটেলটো বন্ধ হ'ব নোৱাৰে বা হস্পিটেলত আমি কেতিয়াও খালি কৰি থৈ বিহু উদযাপনৰ বাবে ঘৰলৈ যাব নোৱাৰোঁ আৰু সেইকাৰণে সকলোলৈকে যেন ডিউটিত থকাখিনি বা যি যাৰ অফ আছে এই আটাইবোৰে যেন বিহু উৎসৱটি পালন কৰিব পাৰে তাৰ বাবে আমি এই প্ৰাক ভোগালী বিহু উদযাপন কৰোঁ প্ৰতি বছৰে আমি আপোনালোককো সংবাদকৰ্মীসকলেও আহে আমাৰ লগত বিহু উদযাপন কৰে আমি বিভিন্ন ধৰণৰ আজিও পিঠা পনাৰ পৰা আদি কৰি বিভিন্ন জনগোষ্ঠীয় খাদ্য সম্ভাৰৰ আয়োজন ৰখা হৈছিলে ইয়াত চেষ্টা কৰিছোঁ ৰাইজৰ কাৰণে এখন ভাল চিকিৎসালয় আগবঢ়াবৰ বাবে আৰু চিকিৎসাকৰ্মীসকলকো এটা পৰিৱেশ দিব চেষ্টা কৰিছোঁ তেওঁলোকে যেন ডিউটিত থকাৰ পিছতো মানসিকভাৱে অশান্তিত নুভুগে যেন আমি ঘৰলৈ যাব নোৱাৰিলোঁ কি হ'ব গতিকে এয়া এইখিনিয়ে মোৰ পৰা ক'বলগীয়া বিহুৰ মাদকতাখিনি আমি দিব চেষ্টা কৰিছোঁ নাজানো কিমান দূৰ পাৰিছোঁ আপোনালোকে দেখা পাইছে আমাৰ এটাই কথা চিকিৎসাকৰ্মীৰ পৰা আদি কৰি ৰোগীৰ পৰা আদি কৰি ৰোগীৰ অভিভাৱকলৈকে সকলোৱে হস্পিটেলত থকা অৱস্থাতো এই সুযোগটো পাওক বিহু উদযাপন কৰক সকলোলৈকে মাঘ বিহুৰ শুভেচ্ছা থাকিল বিহুৰ জুয়ে সকলো দুখ অশান্তি ৰোগ এইবোৰ নিৰ্মূল কৰক যোৱা তিনি বছৰ ধৰি আমি কৰি আছোঁ আমি চেষ্টা কৰিছোঁ কণ্টিনিউ কৰিবৰ কাৰণে কেইবাগৰাকীও শিল্পী আহিছে শিল্পীসকলকো মাতিব নলগা নহয় কাৰণ তেওঁলোক কোনোবা মতত ৰোগী হৈ আমাৰ হস্পিটেললৈ আহে আৰু বিহু পতা ডেটটো গম পোৱাৰ লগে লগে তেওঁলোকে নিজে আহে জুবিনৰ পৰা আদি কৰি দিক্ষুৰ পৰা আদি কৰি আটাইবোৰ নিজে নিজে আহে গতিকে আমি কাৰণ তেওঁলোকৰো হস্পিটেল আপোনালোকৰ যেনেকৈ আপোনালোকে ধৰক মোৰ যিসকলে আপোনালোকে সাক্ষাৎকাৰ লৈ আছে তাৰে বহুতেই হস্পিটেলত থাকি গৈছে মানে চেষ্টা কৰিছোঁ
আপোনালোক আটাইকে যৎপূর্ণাস্তি চেষ্টা কৰিছো যে আপোনালোক নিৰোগী কৰি ৰাখিবৰ কাৰণে নিৰোগী হৈ থাকক সুস্থ হৈ থাকক অসমীয়া খাদ্য খাওক অসমৰ গাঁৱৰ হাক পাচলি পিঠা পনা খাওক আধুনিক ৰেষ্টুৰেণ্টৰ বাৰ্গাৰ বা বেলেগ জাতীয় বস্তু খাই বেমাৰী হোৱাতকৈ আপোনালোক সুস্থ হৈ থাকক।